नमस्कार बार्तालापर आन एटा खण्डले मैं रंगमन दासे आपनालोक सकलोके स्वागतम जानाइछु। आजि मोर लगत प्रथमबार भाबे बार्तालापत दुगराकी अतिथि आगते सदाय राजनीतिबिदक आमी पाऊ बार्तालापर मजियात। आजि दुगराकी अराजनैतिक जदिव परोक्षभावे राजनीतिर लगत जडित थका व्यक्ति बी लासित थानार मुख्य सचिव रन्तु पानीफुकन डांगरिया आरो लगते अखमर एगराकी उदात्त कण्ठ बुलिए कम मैं तेखेतक श्रृंखल चलिहा डांगरिया। আজি দুয়োগৰাকীক মই মোৰ অতিথি হিচাপে স্টুডিঅত পাইছোঁ, মোৰ বাৰ্তালাপৰ মজিয়াত পাইছোঁ আৰু কিছু কথা আমি আড্ডা মৰা ধৰণত কথা পাতিম, কিছুমান কথা পাতিম যদিও ৰাজনৈতিক কথা কিছুমান পাতিব লাগিব, তথাপিও ৰাজনীতি সাঙুৰ খাই পৰিব। বীৰ লাচিত সেনা ইয়াৰ উৎপত্তি কেনেকৈ হ'ল, কি হ'ল, বহুত মানুহে সঁচাকৈ নাজানে আৰু আজিৰ প্ৰজন্মও বহুত নাজানো কিয় নাজানে। আপোনালোকৰ প্ৰচাৰটো হেতু পৰ্যায়ত কৰা নাই নে কিবা ইয়াৰ কাৰণ আছে? অলপ দাদা যদি লাচিত সেনাৰ বিষয়ে যদি অলপ জনায়। বীৰ লাচিত সেনাই মূল লক্ষ্য উদ্দেশ্যক লৈ আগবাঢ়ে, সেইটো হ'ল অসমৰ জনসাধাৰণ খিলঞ্জীয়া জাতিসত্তা আছে তেওঁলোকক আৰ্থ সামাজিকভাৱে সজাগ সচেতন কৰা, তাৰ সমান্তৰালভাৱে অসমৰ বৰ্ণাঢ্য মেটমৰা যি সংস্কৃতি আছে সংস্কৃতিক যাতে বিজতৰীয়া হোৱাৰ পৰা আমি ৰক্ষা কৰিব পাৰোঁ। कारण जातिसत्ता एटा भविष्यतले निजर मान सन्मान स्वाभिमान सहकारे जीयाई थाकिबले हले संस्कृतिक आमी विशुद्ध रूपत उपस्थापन करिब লাগিব, अनुशीलन करिब লাগিব। गतिके এই লক্ষ্য উদ্দেশ্যক লৈ আগবাঢ়িছে। আৰু দ্বিতীয় কথাটো হ'ল যে লাচিত সেনাৰ যদি ইতিহাস চাই আমি বহুত দূৰলৈ আমি আগবাঢ়িব লাগিব। कारण 1948 সনত আমি পাওঁ বিভিন্ন সত্ৰৰ গম পাওঁ। 1948 সনতো দেশ স্বাধীন হোৱাৰ পিছৰটো উজনি অসমৰ বিভিন্ন প্ৰান্তত হেমত লাচিত সেনাৰ নামত কিছু গুহাৰি বিলাইছিল যে আমাক স্বাধীনতা লাগে। ঠিক তাৰ পিছত 1968 চনত আমি সকলোৱে জানো যে কিছু অসমৰ যুৱক যুৱতী হেমত লগ হৈ এটা উগ্ৰ জাতীয়তাবাদী চিন্তা চেতনাক তেওঁলোকে প্ৰতিফলিত কৰিছিল আৰু বিভিন্ন বিক্ষিপ্তমূলক হেমত গণৰাজ্য দিৱস বৰ্জন কৰাকে আদি কক ফাঁচী বজাৰত জুই লগাই দিয়াৰ লগে লগে বিভিন্ন পৰ্যায়ত চৰকাৰ বিৰোধী দেৱাল লিখন হেমত দেখিছিলোঁ। গতিকে এটা প্ৰক্ৰিয়া তেওঁলোকৰ ঘটনা চলিছিল আৰু এটা সংঘবদ্ধ শক্তি এটাই ৰাষ্ট্ৰ ব্যৱস্থাৰ বা অসম বিৰোধী প্ৰত্যেকটো চক্ৰান্তক যাতে আমি ঐমহতীয়াভাৱে সন্মিলিতভাৱে প্ৰতিহত কৰিব পাৰি তাৰ এটা চিন্তাৰ উকমুকনি হৈছিল। আৰু আহি 2010 চনত বিশেষকৈ যদি চাই 2005 চনৰ আগত হেমত বিজেপিয়ে লাচিত সেনা গঠন কৰিব লৈছিল, তেতিয়া অসমৰ এটা শক্তিশালী জনগোষ্ঠীয়ে তাৰ বিৰোধিতা কৰিছিল। তাৰ পিছৰ পৰ্যায়ত টাইম ছাত্ৰ সন্থাৰ বেনাৰটো লাচিত সেনাৰ গঠন হৈছিল, কিন্তু কোনে বিৰোধিতা কৰিছিল? হেমত এটা জনগোষ্ঠীয়ে বিৰোধিতা কৰিছিল। বিজেপিয়ে কিয় গঠন কৰিব কৈছিল লাচিত সেনা কি? সেই সময়তে আপুনি চাব লাচিতক হেমত হিন্দু বীৰ হিচাপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে এটা ষড়যন্ত্ৰ চলিছিল। গতিকে তাৰ পিছতে যেতিয়া লাচিত সেনাৰ বিৰোধিতা কৰিলে টাইম ছাত্ৰ সন্থাৰ বেনাৰত লাচিত সেনা গঠন হৈছিল আৰু কেইদিন দুবছৰমানৰ পিছতে নিষ্ক্ৰিয় বুলি ঘোষণা তেওঁলোকে কৰিছিল। বিভিন্ন বেলেগ কাৰকবিলাক আহিছিল। তাৰ পিছতে 2008 চন মানৰ পৰা আমি বিশেষকৈ গুৱাহাটীত আমি আছিলোঁ। সেই সময়ত অসমৰ বিভিন্ন বৰেণ্য ব্যক্তিসকলক পুৰণা বিভিন্ন সংগ্ৰামী ৰাইজক বা কিছু ব্যক্তিক লগ পোৱাৰ সুযোগ সুবিধা মোৰ হৈছিল, তেওঁলোকে আলাপ আলোচনা কৰাৰ সুযোগ সুবিধা আমি পাইছিলোঁ। আৰু তেওঁলোকে তেতিয়া কৈছিলে যে বৰ্তমান যিটো অসমৰ জাতিসত্তালৈ ভয়াৱহ অশনি সংকেত আহিছে, জাতিসত্তাটো ঠানবান হ'বলৈ গৈছে, খিলঞ্জীয়া জাতিসত্তা অস্তিত্বৰ সংকটত ভুগিছে। গতিকে এই মুহূৰ্তত যদি জাতিসত্তাটোক আমি আগবঢ়াই নিবলৈ হয় তেতিয়াহ'লে কেৱল মাত্ৰ এজন বীৰৰ নামত উজনিৰ পৰা নামনিলৈকে সৰ্বস্তৰ খিলঞ্জীয়া সত্তা ঐক্যবদ্ধ হ'ব আৰু তেতিয়াই জাতিসত্তাটোৱে উমৈহতীয়াভাৱে নিজৰ প্ৰাপ্য অধিকাৰৰ কাৰণে নিজৰ আজন্ম গৃহহীন মূৰ তুলি জীয়াই থকাৰ যিটো অধিকাৰ প্ৰাপ্তিৰ কাৰণে ঐক্যবদ্ধ আগবাঢ়িব। তেতিয়াই কৈছিল যে লাচিত সেনা গঠন কৰিব লাগে। আৰু তেতিয়া আমি এমুঠিমান লৰাই যুৱকে হেমত লগ হৈছিলোঁ গুৱাহাটীত। এতিয়া মনত আছে 2010 চনৰ 24 অক্টোবৰৰ দিনা আমি আনুষ্ঠানিকভাৱে, তাৰ আগত কেইবালানি দুবছৰীয়া আলাপ আলোচনা হৈছিল, আনুষ্ঠানিকভাৱে বীৰ লাচিত সেনাক আমি জন্ম দিছিলোঁ তেতিয়া। আৰু তাৰ পিছত যদি আপুনি দেখে যে এতিয়ালৈকে লাচিত সেনাই সমসাময়িক যিবিলাক গণতান্ত্ৰিক আন্দোলন আছে তাৰ মাজতো থাকি, গণতান্ত্ৰিক বিধি ব্যৱস্থাৰ মাজত থাকি, সংবিধানৰ বিধি ব্যৱস্থাৰ মাজত থাকিও অগতানুগতিক আৰু কিছু উগ্ৰ জাতীয়তাবাদী চিন্তা চেতনাই খিলঞ্জীয়া সত্তাটোৰ সন্মুখত আজিও এখন প্ৰাচীৰ দৰে থিয় হৈছে আৰু তেওঁলোকৰ সাহস হৈ আগবাঢ়িছে। আৰু দূৰ ভৱিষ্যতো এই ধাৰাটো মই ভাবোঁ অক্ষুণ্ণ ৰাখিব। উগ্ৰ জাতীয়তাবাদ বুলি কওঁতে আপুনি মই ক'ব লাগিব যে উগ্ৰ জাতীয়তাবাদ অবিহনে আমাৰ জাতীয়তাবাদ আমি ৰক্ষা কৰিব নোৱাৰিম নেকি? নহয়, কিছু ক্ষেত্ৰত আপোনাৰ আছে। এতিয়া এই লৈ বিভিন্ন ক্ষেত্ৰত বিভিন্ন মেৰু বিভাজনো আপুনি থাকিব। বহুতে কয় যে উগ্ৰ জাতীয়তাবাদে জাতিসত্তাটো কেতিয়াবা ঠানবানো কৰে, সমন্বয়ৰ মাজত এটা কেতিয়াবা বাধাৰ প্ৰাচীৰ হিচাপে দিয়ে। কিন্তু আপুনি চাব যেতিয়া দীৰ্ঘ সময় এটা জাতিসত্তাই নিজৰ আজন্ম গৃহভূমি নিজৰ ঠাইত বহুখণ্ডত যেতিয়া মান সন্মান স্বাভিমান সহকাৰে জীয়াই থাকিবৰ কাৰণে প্ৰাপ্য অধিকাৰৰ কাৰণে আন্দোলন কৰিবলগীয়া হয়, যেতিয়া আমি নিজৰ জেগাত আজি অসমীয়া মানুহবিলাক আপুনি চাওক আমি জন্মৰ আমাৰ এডখই মাত্ৰ জেগা আছে অসম। আজি বেলেগৰ কাৰণে বিভিন্ন ক্ষেত্ৰৰ মানুহৰ কাৰণে বেলেগ, আজি বিহাৰীবিলাক ইয়াত আছে, বিহাৰৰ কাৰণে বিহাৰ বেলেগকৈ আছে, মাৰবিলাকৰ ৰাজস্থানৰ বিভিন্ন ক্ষেত্ৰত। আৰু ইতিহাসত আমি দেখিছোঁ 1962 চনতো যদি চায় বা পাকিস্তান হোৱাৰ সময়তো যদি আপুনি চায়, যেতিয়া এই ভূখণ্ডলৈ বিভিন্ন কাৰকত অখনি সংকেত আহিছে, অস্তিত্বৰ ক্ষেত্ৰত ভাবুকি আহিছে, সেই সময়ত কিন্তু আমি যিসকলক লৈছোঁ বহুবিলাক আমাৰ প্ৰায়বিলাক আপুনি দেখিছে যোৰহাটৰ যদি আপুনি যাওক গুৱাহাটী ফাঁচী বজাৰ হওক, আমাৰ গড় আলি মাহৰ প্ৰতিবিলাকে হওক বা বিভিন্ন ক্ষেত্ৰত বিহাৰ পাতি, সেইবিলাক কিন্তু সময়ত খালী হৈ গৈছিল, চবেই নিজৰ জেগাডোখৰলৈ টালি টোপোলা বান্ধি। কিন্তু সেই সময়ত সকলো বিপদৰ আপদৰ মাজত কেৱল এমুঠি মান আমি যিখিনি খিলঞ্জীয়া মানুহ আছোঁ তেওঁলোকে আমি ইয়াত আছোঁ, কাৰণ আমাৰ যাবলৈ বেলেগ জেগা নাই। গতিকে আমাৰ বিৰলা চিজনৰ কথাটো এইটো হ'ল যে আমি আজিৰ তাৰিখতো কোনোবা বহিৰাগত বণিক গোষ্ঠীৰ বা বিৰোধিতা বা বেলেগৰ আমি বিৰোধিতা আজিলৈকে কৰা নাই, উদ্যোগৰ বিৰোধিতা আমি কৰা নাই। কিন্তু আমি বিচাৰোঁ যে নিজৰ গৃহভূমিত আমি মান সন্মান আৰু স্বাধিকাৰ বা যিটো সন্মান সহকাৰে প্ৰাপ্য অধিকাৰ আমি ইয়াত লৈ পিনি জীয়াই থকাৰ, মূৰ তুলি জীয়াই থকাৰ যিটো পৰিৱেশ, সেই পৰিৱেশ ৰচনা কৰিব লাগিব। আৰু সেই ৰচনা কৰিবলৈ যাওঁতে বহুতে ধৰক বিভিন্ন পন্থা বেলেগ বেলেগ ল'বলগীয়া হয়, আৰু সেই ব্যৱস্থাক বহুতে কয় আৰু। কিন্তু আমি ভাবোঁ ভুল শুদ্ধ পিছৰ কিন্তু জাতি সত্তাটো মূৰ তুলি জীয়াই থকাৰ নিজৰ জেগাত অধিকাৰ আছে, আৰু উঠি অহা প্ৰজন্মই ভৱিষ্যত প্ৰজন্মই যাতে ইয়াত জীৱন আৰু সম্পত্তিৰ সংশয়ত নুভুগি মূৰ তুলি ইয়াত ভৱিষ্যতলৈকে জীয়াই থাকিব পাৰে, সেই পৰিৱেশ আমি ৰচনা কৰিব লাগিব। আৰু আপোনালোকৰ যিখিনি আদৰ্শ, এই আদৰ্শখিনি সঁচাকৈ আমাৰ নতুন প্ৰজন্মৰ বাবে অনুকৰণীয় হওক। এই মুহূৰ্তত মই শৃংখলাৰ ওচৰলৈ যাব লাগিব। আমি যদি আজি প্ৰায় বছৰ আগলৈকে যদি চাওঁ কা আন্দোলনৰ সময়ৰ কথা যদি কওঁ, তেতিয়া এটা দপদপাই অসমৰ ইমূৰে সিমূৰে দপদপাই থকা এটা নাম শৃংখল চলিহা, একেবাৰে কেমেৰাৰ সন্মুখত একদম মানে সকলোকে দাবী ধমকি দি একেবাৰে চাৰখাৰ কৰি দিব খোজা এটা মানে বিৰাট এটা শক্তি, এটা মানে কণ্ঠশক্তি এটা। আমি তেতিয়া মই মোৰ মনত আছে, আমি যেতিয়া আলোচনা কৰোঁ বা পলিটিকেল ৰিপৰ্টিং কৰোঁ, তেতিয়া আমি ভাবিছিলোঁ যে শৃংখল চলিহা এইবাৰ শিৱসাগৰ পাত খেলিব, জিকি আহিব, বিৰাট কথা এটা চলে। তাৰপাছত হঠাৎ দেখা পালোঁ বিৰলাচি থানাই বা শৃংখল চলিহাই ৰাইজৰ দলক বা অখিল গগৈক এটা সমৰ্থন আগবঢ়ালে, অৱশেষত অখিল গগৈ শিৱসাগৰৰ পৰা খেলিলে। বহুতৰ এটা প্ৰশ্ন থাকি যায়, শৃংখল চলিহাই সেই জেগাখিনি বাৰু কেলে এৰি দিলে? আমি যদি শৃংখল চলিহাক সেই শক্তি হিচাপে পালোঁহেঁতেন, বা অখিল গগৈৰ লগত নাথাকি যদি শৃংখল চলিহাও এটা শক্তি হিচাপে থাকিলে, আমি দুটা শক্তি পালোঁহেঁতেন আমাৰ অসমীয়া জাতিয়ে। তো অখিল গগৈক সেই জেগাটো এৰি দিয়া হ'ল নেকি কোনোবা জেগাত? এৰি দিয়া বুলি কোনো কথা নাই, মানে তেখেত যিহেতু জেলত আছিলে আৰু শিৱসাগৰ সমষ্টিটো আমাৰ কাৰণে জিকিবলৈ আটাইতকৈ সহজ হৈ আছিলে। শিৱসাগৰ ৰাইজৰ জাতিৰ প্ৰতি থকা দায়বদ্ধতা মই জানো। ইতিমধ্যে আমাৰ তাত প্ৰায় 35,000 এটা ভোট বেংকো আছিলে, আৰু তদুপৰি আমাৰ সংগঠন তাত অতি শক্তিশালী, অতি শক্তিশালী। আৰু আমাৰ সংগঠনৰ লগত কথা পাতিলোঁ, শিৱসাগৰ ৰাইজৰ লগত কথা পাতিলোঁ, সেইখন মোকো বহুতে কৈছিলে যে তবে খেলিব লাগে, কিন্তু যিহেতু আমাতকৈ বেছি ত্যাগ তেখেতৰ আছিলে, আমি তেখেতক আগবঢ়াই দিছিলোঁ। আৰু শিৱসাগৰ ৰাইজৰ আশীৰ্বাদত মৰমত অখিল দা তাৰপৰা জিকিলে। অনাগত দিনত তেওঁ বিধায়ক হিচাপে শিৱসাগৰ হৈ কাম কৰিব বুলি আশা। এতিয়াও তেওঁলোকৰ লগত লগ লাগি আপোনালোকে কাম কৰি আছে? ডেফিনেটলি নহয়, আমি ৰাইজৰ দলৰ লগত লগ লগাৰ কোনো প্ৰশ্ন নাই, যিহেতু আমি এটা অৰাজনৈতিক চৰিত্ৰত আছোঁ। সেই সময়ৰ সময়ৰ আহ্বান আছিলে, সমৰ্থন জাতিৰ আহ্বান আছিলে, আমি দল গঠন প্ৰক্ৰিয়াটোৰ লগত জড়িত হৈ পৰিছিলোঁ। সমৰ্থনটো আছে নে মানে সেই ৰাজনৈতিক দলটোৰ প্ৰতি? মানে আমাৰ জাতীয়তাবাদী প্ৰত্যেক শক্তিৰ প্ৰতি আমাৰ সমৰ্থন আছে। জাতিৰ স্বাৰ্থত কাম কৰিব লাগিব, জাতিৰ কাৰণে মাত মাতিব লাগিব। ঠিকেই। কা আন্দোলন গুচি গ'ল, শ্বহীদ হ'ল, কিবা হ'ল, এইটো বাৰু এটা বেলেগ বিষয়, সেইটো বিষয়লৈ নাযাওঁ। তাৰ ফলত মানে সেই আন্দোলনৰ ফলত ৰাজনৈতিক দলৰ সৃষ্টি হ'ল, আপোনালোকে সমৰ্থন আগবঢ়ালে, সেইটো বেলেগ বিষয়। কিন্তু এতিয়া আকৌ পুনৰ বিজেপি চৰকাৰ শাসনলৈ আহিলে। এই চৰকাৰখনে যিবিলাক কাম কৰি আছে, সদ্যহতে কাম কৰি আছে, তেওঁলোকে যিখিনি কাৰ্যপন্থা হাতত লৈছে, তো তাক লৈ আপোনালোকৰ স্থিতিটো কেনেকুৱা, আৰু আপোনালোকে কেনেকুৱা দৃষ্টিভংগীৰে তেওঁলোকক চাইছে? এতিয়া দুমাহ হৈছে, দুমাহ পাৰ হৈছে, ছমাহলৈকে আচলতে এখন নতুন চৰকাৰ একো ৰেট দিব পৰা নাযায়, মাৰ্ক দিব পৰা নাযায়, বোলে 100ৰ ভিতৰত 80 দিছোঁ, 90 দিছোঁ, 10 দিছোঁ, 20 দিছোঁ। কিন্তু এই দুমাহত কৰা আটাইতকৈ ভাল কামটো হৈছে ড্ৰাগছৰ বিৰুদ্ধে যিটো অভিযান চলাইছে, সেইটো আমি নিজে প্ৰত্যক্ষভাৱে মই দেখিছোঁ। ড্ৰাগছ খোৱা মানুহে ঘৰত সন্তান এটাই কেনেকৈ ঘৰখন ধ্বংস কৰি দিয়ে, সেইটো নিজে দেখিছোঁ। আৰু ড্ৰাগছটো বন্ধ হ'ব লাগে, আৰু আগতে কিন্তু প্ৰশাসনৰ মইমতালিত মানে মিতিৰালিত ড্ৰাগছৰ কাৰবাৰটো চলিছিল। আমি এতিয়াও আশাবাদী, এতিয়াও সম্পূৰ্ণ নিৰ্মূল হোৱা নাই, এইটো নিৰ্মূল হ'ব বুলি আমি আশাবাদী। আৰু আটাইতকৈ বেয়া কামটো হৈছে মূল্যবৃদ্ধি ৰোধ কৰিব পৰা নাই। गोटे आपुन जदि समाज माने राजनैतिक व्यवस्था तो चाय राजनीति व्यवस्था तो आरंभ घर जुहालर पर आज की खाम घर वस्तु दाम की इमान दामर पाछत आज पेट्रोल कबात कबात 99 टका होइছে हाइलाकांदी फले 100 टकाय हल बुले आ खेहे आमी अंतर असम सरकारक किछुमान टैक्स हटराय पेला हलेओ आमी तेलर दाम तो कमाबले अनुरोध जानिছো आरो उपनिर्वाचन आही पालेही प्रतिदो दले आको टंगाली बानिছে अपना लोगों स्थिति क्या नुकसान हुआ इबार? ना बीला से तो ना हमारे सिर्फ सेक्रेटरी हमारे योम होते तार अभी बहुत बीला से तो ना मने बहुत खोटी खाली खोंगोटन जिए तो हमारे सिर्फ सेक्रेटरी तार रुकी हो बस और ताक ताई को सामी हो कॉलेज के बात ताई आमाग मुलाई कोई तार कुलों जिए बस मूल बिखर तो राजनीतिक जितो डिस्ट्रिक्ट আৰু হেকানে ৰাইজৰ দলৰ প্ৰস্তুতি প্ৰক্ৰিয়াৰ লগত এটা আঞ্চলিক শক্তিৰ উত্তৰণৰ ক্ষেত্ৰত আমি আগভাগ লৈছিল কাম কৰি গৈছিল পিছৰ পৰ্যায়ত দেখিছে অখিল গগৈ কাৰাগাৰত থাকি ঐতিহাসিকভাৱে তাৰপৰা বিজয় হৈছে তাতে শৃংখল চলিহাহঁতৰ লগত শিৱসাগৰ বাকী সমূহ ৰাইজে লৈছে অসমৰ প্ৰত্যেকটো দল সংগঠনে তাত উবৰি খাই পৰি তেওঁ জিকাবৰ কাৰণে লাগিছে জিকোৱাৰ মূল বিষয়টো এইটো আছিল যে ভৱিষ্যতলৈ যাতে গণতান্ত্ৰিক বাতাবৰণটো জিয়াই থাকে সুস্থ প্ৰমূল্যবোধৰ বাৰ্তাটো জিয়াই থাকে তাৰ লগতে এখন ৰাজপথৰ আৰু ন্যায্য প্ৰাপ্তিৰ সংগ্ৰামখনৰ যাতে গ্ৰহণযোগ্যতাটো থাকে তাৰ কাৰণে সকলো আছিল আৰু জাতীয়তাবাদী চিন্তা ৰাইজে সেইটো প্ৰতিফলিত কৰি তেওঁক জিকাই আনিলে কিন্তু এতিয়া আহিছে মূল সমস্যা আচলতে আঞ্চলিক দলকিটাৰ কাৰণে মই বিশেষকৈ অখিল গগৈৰ ক্ষেত্ৰতে যদি ৰাইজৰ দলৰ কথা কয় তাৰ মূল প্ৰত্যাহ্বান আচলতে এতিয়া আহিছে কাৰণ আমি যি সময়ত অখিল গগৈ যোৱাটো নিৰ্বাচনত জয়ী হৈ আহিছে অখিল গগৈ হেমত কাৰাগাৰত আছিল মাত্ৰ 2-3খন চিঠি লিখি তেওঁ তালৈ গৈছে এদিনৰ মুখ দেখুৱাব পৰা নাছিল আৰু সেইমত বহুবিলাক মানুহৰ সিম্পেথি আছিল তেওঁৰ প্ৰতি যে বিনা দুখত ভুৱা গোচৰ জাপি দীৰ্ঘ সময় বাবে এটা কণ্ঠক ৰুদ্ধ কৰাৰ কাৰণে চৰকাৰৰ যিটো খৰজন্ত গতি তাৰ বিৰুদ্ধে ৰাইজ জকিপুকি উঠিছিল ৰোগীয়া মাতৃৰ কথা আছিল গতিকে কোনোবা দক মাক আছে কোনোবা পত্নী হয় গতি এনেকুৱা বহুবিলাক কাৰক আছিল ৰাইজে কাৰণে কৈছিল যে যদি আমি ভোট দিলে তেওঁ ওলাই আহিব পাৰে আৰু তেওঁৰ অখিল গগৈ যেটো লিগেছি যেটো দিঘলীয়া সময়ত তেওঁ ত্যাগ অসমৰ জাতি হত্যাটোৰ কাৰণে যেনে ধৰণে ত্যাগ তেওঁ স্বীকাৰ কৰিছে বিভিন্ন দমনমূলক ব্যৱস্থাৰ দীৰ্ঘময় কাৰাগাৰত তেওঁলোকে আছে গতিকে তেওঁ জিকানে এটা কাৰক হিমত হৈ গ'ল কিন্তু মই ভাবো অখিল গগৈ মূল প্ৰত্যাহ্বান কিন্তু এইবাৰ হ'ব এই কাৰণে হ'ব যে উপনিৰ্বাচনৰ বাকী সমষ্টিকেইটা যদি দৃষ্টি নকৰি কেৱল মৰিনী সমষ্টিৰ কথা কওঁ কাৰণ মৰিনী সমষ্টিত কংগ্ৰেছৰ বিপৰ্যয়ৰ সময়টো ৰূপজ্যোতি কমি জিকাইছিল এই কাৰণে মৰিবাখী ৰাইজে যে বিজেপিৰ বিৰুদ্ধে এটা শক্তিশালী কণ্ঠ আছিল বিজেপিৰ যিমানবিলাক ভুল নীতি আছিল বিভিন্ন ৰাজনৈতিক অশুদ্ধ সিদ্ধান্ত আছিল তাৰ বিৰুদ্ধে এটা শক্তিশালী কণ্ঠ ৰূপজ্যোতি কমি বুলি ভাবি মৰিনী সমষ্টিত সদাবন ৰাইজে তেওঁ জিকাই পঠিয়াইছিল কিন্তু এমাহ হোৱাৰ পিছতে যিটো তেওঁ পাভলুটি মাৰি দিলে তাৰ লগে লগে বিজেপিৰ ভৰিত দৈ ক্ষমা খোজাৰ কথা ক'লে আৰ এছ এছৰ বিৰুদ্ধে তেওঁ এটা যুদ্ধংদেহী অৱস্থান লৈ আৰ এছৰ সমালোচনা কৰিছে য'ত তেওঁ জয় আই অসম আৰু ভাৰত মাতা কি জয় মাতাৰ এটা সাংঘাতিক কনফ্লিক্ট তেওঁ তৈয়াৰ কৰি লৈছিল সেই আৰ এছ এছৰ এতিয়া তেওঁ অফিচত গৈ পিনি আঁঠুকাঢ়ি ক্ষমা খোজাৰ দৰে কথা তেওঁলোকে যিটো দিলে মই ভাবোঁ যে এইটো মৰিনী সমষ্টিৰ মান সন্মান আৰু স্বাভিমানত এইটো আঘাত আনিছে গতিকে মৰিনী সমষ্টি যিহেতু এইবাৰ অখিল গগৈ গৃহ সমষ্টি মোৰ গৃহ সমষ্টি এইটো গতিকে এইবাৰ যুঁজখন হ'ব মৰিনী সমষ্টিৰ যে নিজৰ মান সন্মানৰ স্বাভিমান পুনৰ ঘূৰাই অনাৰ এখন যুঁজ মৰিনী সমষ্টিয়ে কাৰোবাৰ আঁঠুলৈ কাৰোবাৰ ক্ষমা খুজিবৰ কাৰণে ৰূপজ্যোতি কমি সময় জয় কৰা নাছিল গতিকে মই ভাবোঁ অখিল গগৈ বা মূল প্ৰধান যুঁজ হ'ব এইকাৰণে কাৰণ এইবাৰ ৰূপজ্যোতি অখিল গগৈ যুঁজ নহয় এইবাৰ যুঁজখন হ'ব হিমন্ত বিশ্ব শৰ্মা ভাৰ্চেছ অখিল গগৈ যুঁজ কাৰণ বহুতে আমি ভাবোঁ যে হিমন্ত বিশ্ব শৰ্মা এজ বিকল্প লিডাৰ বিকল্প নেতা হিচাপে অখিল গগৈক অসমৰ জনসমাজে লাহে লাহে মানিবলৈ যে বিৰোধী যেন মূল ভূমিকাটো অখিল গগৈ শক্তিশালী ৰূপত পালন কৰিছে কিন্তু এতিয়া কথাটো হৈছে ভৱিষ্যতলৈকে ৰাজনৈতিক যেটো বিকল্প ৰাজনৈতিক প্ৰেক্ষাপটৰ প্ৰাসংগিকতা আৰু গ্ৰহণযোগ্যতা যদি জিয়াই ৰাখিবলৈ হয় যে হিমন্ত বিশ্বৰ সমানে বা হিমন্ত বিশ্বতকৈ এটা যে শক্তিশালী নেতৃত্ব দিব পৰা ৰাজনৈতিকভাৱে এই পৰিপক্কতা বিচক্ষণতা অখিল গগৈ আছেই মৰিনী উপনিৰ্বাচনতে তাক প্ৰতিফলিত কৰিব আপুনি বাৰে বাৰে কৈছে যে মৰিয়নী সমষ্টি আপোনাৰ গৃহ সমষ্টি আৰু এটা কথা শৃংখলে অলপ আগতে কৈছে যে সময়ৰ আহ্বান যদি আহি পায় আৰু যদি মৰিয়নী সমষ্টি আপোনাৰ সমষ্টি হয় আপোনালোকে ৰাজনীতিত প্ৰত্যক্ষ ৰাজনীতিত ভৰি দিয়াৰ কিবা সম্ভাৱনা আছে নে নাই যিহেতু ৰাইজৰ আমি জাতীয় সমাজ জীৱনৰ লগত দীঘলীয়া সময় আছোঁ এটা সময়ত সদৌ অসম ছাত্ৰ সন্থাৰ লগত আছিলোঁ তাৰপিছত বিভিন্ন ঘাটপথ বেলেগ বেলেগকৈ আহি পিনি আপুনি সদৌ অসম ছাত্ৰ সন্থাটো আছিলোঁ প্ৰায় 8-12 বছৰ আমি সদৌ অসম ছাত্ৰ সন্থাৰ লগত আছোঁ অঁ অ আ ক খ আমি তাতে শিকিছোঁ तार पिछत धरक आहि पिनी कलेजत पढ़िलो गुवाहाटी एनेके थाकि मिली समाज जीवनर लग दीघलिया समय आसो अखोमर प्रत्येक समस्यार क्षेत्रत आमी आगभाग लैस पारणर भूल शुद्धर माजेदि आमी जातीय समाज जीवन संग्रामखन आगबराइ लगि एटा राइजे केतियाबा कय जे एबा करिब लागे किन्तु एइ मुहूर्तत रंगटु पानी कोनो व्यक्तिगत हिसाबे कोनो राजनैतिक उच्चाकांक्षा बा राजहकीयर संकीयत राजनैतिक क्षेत्रखनले अहार परिकल्पना नाइ आरो न আহিবলগীয়া সময়ত আমি কি কৈছিল যে বীৰ লাচিতেনাক অধিক জনমুখী কৰিবৰ কাৰণে বীৰ লাচিতেনা সংগ্ৰামখন অধিক শক্তিশালী কৰিবৰ কাৰণে আমি আগন্তুক সময়ত দীৰ্ঘ পৰিকল্পনা কিছুমান আছে সন্মুখত পৰিকল্পনা কিছু অগ্ৰসৰ হ'ম আৰু বাকি শৃংখলৰ কথাটো যেটো আছে এটা তো জানি আপুনি মিডিয়াটো কথা কৈছে যে ৰন্তুপানী ফুকন জনে শৃংখল চলিহা তাত কেণ্ডিডেট হ'ব লাগে গতিকে মই ভাবো যে আহিবলগীয়া সময়ত এটো হ'ব কিন্তু হলেও এই মুহূৰ্তলৈকে আমাৰ যি দুজন দেখিছে যোদ্ধা সৈনিক বুলি কওঁ আমি বীৰ লাচিতেনা আমি বীৰ লাচিতেনাৰ পতাকাৰ সংবিধানৰ প্ৰতি দায়বদ্ধ হৈ ভৱিষ্যতলৈ যে খিলঞ্জীয়া হত্যা মূৰ তুলি জীয়াই থাকিব পাৰে সেই সংগ্ৰামখন অলপ দীৰ্ঘ সময় থকাৰ পৰিকল্পনা আছে বাকি সময় পৰিৱেশ পৰিৱৰ্তিত পৰিৱেশ পৰিস্থিতিৰ লগত বিভিন্ন বেলেগ বেলেগ কিবা হ'ব পাৰে কিন্তু এই মুহূৰ্তত ठीक अनागत समयसुवात श्रृंखल दा बीर लाचित थाना अखोमर कोनबिला समस्यार उपत सरकारखने गुरुत्व दिब लागे बोले आपनालागे पुनपटिया कामले दिब मौलिक समस्या समाधान কৰিব পাৰিব লাগে মৌলিক সমস্যাটো থাকিব তাৰ লগতে আনুষঙ্গিক যথেষ্ট আছে কিন্তু মই সদায় এটো মানে বিশ্বাসী হয় প্ৰথমতে যেতিয়া আপোনালোকে সৰু সৰু সমস্যাবিলা সমাধান কৰিব তেতিয়া অন্তত এটা হেৰিত আহি যায় সমাজ ব্যৱস্থাটো ঠিক আৰু মাজুলীখন অতি বিপদাপন্ন হয় ইয়াৰ আগৰবাৰ সৰ্বানন্দ সোণোৱাল তাত মুখ্যমন্ত্ৰী আছিল 5 বছৰে এজন মানুহে মুখ্যমন্ত্ৰী থাকি যদি সাধাৰণ গৰাগহনীয়াটো ৰোধ কৰিব নোৱাৰে সেইটো বৰ আশ্চৰ্যজনক কথা তাতেতো বহুত কিবা কিবা কামো হৈছে মাজুলীত কাম হৈছে কিন্তু এটা গৰাগহনীয়াটো যেটো ৰূপ ধাৰণ কৰিছে বা প্ৰত্যেক বাৰিষাতে যেটো ৰূপ ধাৰণ কৰে সেইটো অন্তত তেওঁলোকে ৰোধ কৰিবলৈ অকমান বাহিৰৰ পৰা মানুহ চানো আনি এক্সপাৰ্ট আনি সেই কামখিনি কৰিব লাগিছিল ঠিক तार आगते तो राजीव लोचन पेगुआ आसिले बहुत बछर धरि आसिले तेव को करू परा नासिले एको नाइ परा कि ते मुख्यमंत्री हिसाबे जे मुख्यमंत्री गृह समस्ति आसिले म हे कारणे हे कथाটো कइयो आरो आमाले माजुली आमारो तात बहुत सैनिक आसे ते लोके आमाक फोन करे आसलते माने कि जनि एखन निर्वाचित सरकार द जनकल्याणमुखी आसनी बिलाक लबो लागे तार समानतराल भाबे हकलो सर्वस्तर किलुंजे जिमानबिला असमबाकी राइज आसे हकलोक आस्था विश्वासत লৈ সমন্বয় জৰিতে আগবাঢ়িব লাগিব आरो जिमान बिला समस्या आसे मैं भाबो जे निर्वाचित सरकार कारण सकल समस्या समाधान कारण निजर जातीय दायित्व निजर कर्तव्य बुली भाबी अग्रसर हब लगे एटा बर्तमान जिखन मैं जुआ 5 बछर कथा नक जदि नतुन सरकारखनर कथा कबले जाओ तेतियाले आपुनी सफल विफल हे मूल्यांकन करा जेहेतु कइसे जे 2 माहत आपुनी करिब नोरे किन्तु कथातो लके दादा जुआ 5 बछर किन्तु एकेखिनि मानुहे आसिले एकेखिनि आसे मूल्यायনৰ कथातो इकाने किन्तु देखि जे सरकारखनर कार्यपालिका जेखिनि आपुनी सरकारखन परिचालना কৰা बहु बिलाग नीति नियम ए सरकारखन एतु নহয় जे आपुनी কাৰণ ভালটোক आपुनी ভাল বুলি কব লাগিব এতু নহয় যে आपुनी সকলো দিক आपुनी সমালোচনা কৰিব सरकारखन बहु बिलाग ইতিবাচক পদক্ষেপ তেওঁলোকে লৈছে বিভিন্ন ক্ষেত্ৰত মই ভাবো যে আহিবলগীয়া সময়ত খুব শক্তিশালীৰ ওপৰত কাম কৰিব কিন্তু দ্বিতীয় কথাটো মূল বিষয়টো হৈছে যে চৰকাৰখনে যেটো মৌলিক আমাৰ যেটো উপাদান মৌলিক যেটো অধিকাৰ আমাৰ বা ৰুটি কাপৰা মকান বুলি আমাক যাক কওঁ গতিকে সেইখিনি সমাধানৰ ক্ষেত্ৰত মূল্যবৃদ্ধিৰ ক্ষেত্ৰতে হওক বা আপুনি যেটো আকাশলম্বী মূল্য বাঢ়িছে এইখিনি কাম কৰিবৰ কাৰণে যেটো সদিচ্ছাৰ এটো লাগিব कोरोना সময়ত আপোনাৰ যিখিনি এতিয়া গৃহহাৰা হৈছে বহুবিলাক জীৱন জীৱিকালৈ অখনি সংকেত আহিছে बहुबिला समस्या सांघातिक समस्या आम प्रायबिला क्षुद्र उद्योगबिला सबक एक मरी गई सहर पर गई साधारण जेने काम मानुखिन आको गाँवमुखी हबले आरम्भ गोटे बहुत गोटे ये क्षेत्र कारण सरकार विभिन्न समस्या सम्मुखीन होते गए मोकाबिला मैं भाव सकोलोके लो विश्वास आस्थाक आगे जीवन समस्या आस दादा सब समस्या केवल प्रतिबाद आंदोलन नए के मुख्यमंत्री लग कर आलोचना जा प्रत्येक सरकार समय बीर लाचितेनाई कम कर खूब सोनकाले आमी बर्तमानर जे सन्मानीय मुख्यमंत्री डांगरिया आछे कारण आमी भाबो जे अखोमर दीर्घ समय सक्रिय राजनीतित विशेषको क्षमता तेव आछे प्रत्येकटो बिघय आरो एखन प्रशासन जंत्रटो केने धरणे परिचालित हय तेव जाने आरो अखोमत सकलो आपुनी ৭৭ स्वीकार करिब जे तेव दक्ष व्यक्ति तेव दक्षता आछे तेव कर्मपटुता आछे गतिके समस्याबिला समाधान करिबर कारणे आमी अहा सप्ताहर भितरते তেওঁক আমি লগ ধৰিম আৰু অসমৰ প্ৰত্যেকটো সমস্যা সমাধানৰ কাৰণে সমস্যা উত্থাপন কৰিম আৰু সমাধানৰ যদি আমাৰ কিবা পৰামৰ্শ থাকে সেইখিনি আমি দৃষ্টিগোচৰ কৰিম আৰু চৰকাৰখন প্ৰত্যেকটো গঠনমূলক আৰু ইতিবাচক পদক্ষেপত বীৰ লাচিতেন সহায় আগবঢ়াওক। এতিয়া যদি শেহতীয়াকৈ কওঁ আমাৰ যিবিলাক আমাৰ আগতে উগ্ৰবাদমূলক সমস্যা সন্ত্ৰাসবাদমূলক সমস্যা আছে লাহে লাহে নাইকিয়া হৈছে নাই বুলি এতিয়া যেটো আলফাৰ এটা ইস্যু চলি আছে কথা চলি আছে তো আপোনালোকে কেনে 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 ধৰণে চাই তেওঁলোক মূল হতিলৈকে ঘূৰি আহিব লাগে অসমৰ জাতীয় জীৱনত মানে সক্ৰিয়ভাৱে ভূমিকা পালন কৰিব লাগে না আপুনি দীঘলীয়া সন্তাক জৰ্চৰ বস্তুতে অসমৰ সামগ্ৰিক উন্নয়নত বাধা প্ৰদান কৰিব কাৰণ এতিয়া অসমৰ ইয়াৰ পৰা গগতে বিশ্ব দৰবাৰত বহুবিলাক মানে আমাক দগদপাই আছে অসমৰ মান মানে অসমৰ স্থায়ীভাৱে যদি এটা শান্তিময় বাতাবৰণ ঘূৰি আহিবলৈ হয় তেতিয়া হলে যিটো পদক্ষেপ লৈছে সেইটো অত্যন্ত আদৰণীয় পদক্ষেপ কিন্তু যাতে এই পদক্ষেপটোক এটা ৰঙা ফিটাৰ মেপাছৰ পিছত বা এই আলোচনাটো যাতে ৰাজনীতিৰ মাজত কাৰণ আমি দেখিছো যোৱা সমস্যা নৰ্থ ইষ্টৰ উত্তৰ পূৰ্বাঞ্চলৰ বহুবিলাক উগ্ৰপন্থী গোটৰ লগত सरकार आलाप आलोचना केंद्रीय सरकार आलाप आलोचना कि आलोचना गई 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 लास्ट देखिशो जो अपनी भुसुंग पहुँच बंद शेष गई एक ना हुआ और पुनः वितुष्ट से तारे एट आसाम इतना आसे पक्ष एट आसाम गुसि गई तार मजतो मेरु विभाजन विचार कि मैं भाव जो आलफार जी आंदोलन आज कारण एट आइडियोलॉजिक एट दर्शनक लैस आम भल पाए नपाओ आलफाक आम समर्थन करें नकोर कि आलफाक एटर कि संख्यक बोजन असंख्यक मानुवे भावे आलफार मानव स्वाभिमानर प्रतीक हिसापे भावे और जी विषयक लगे तार ऐतिहासिक ग्रहणयोग्यता आसे गति कारण मैं भाव जो बर्तमान जो मुख्यमंत्री यू मोर व्यक्तिगत एजमिया हिसापे जो मैं गोटे विषयखि कौं युवक हिसापे जो कौं दीर्घ समय सक्रियभावे जी अपनी जतियों जीवन जड़ित युवक हिसापे जो कौं गए मैं विचार बर्तमान मुख्यमंत्री जो डांगरे अति क्षिप्रतारे पदक्षेप लैसे खूब तत्परतार पदक्षेप लैसे आदरणीय पदक्षेप आम विचार भविष्य जाते सम्मानजनक मर्यादा हकार आलोचना हम और एट स्थायी समाधान हम लगे कारण यू समाधान हम आम भाव जो स्थायी शांति घूरी अहत सामग्रिक उन्नयन एट सुदूर प्रसारी एट प्रभाव निश्चय पेल अभी बहुत ही बेसि सीरियस हो गल गोटे परिवेश बेसि गुमा धरण हो गए अलग पातल लगे श्रृंखलदा अपनी आसुर पर यह ट्रांजिशन विषय अलग कब निकी अपनी के आसुर पर गुसि आसुर तारपते मैं शिवसागर कलेज जी एस आसो दुबार तक शिवसागर कलेजर पर मैं गुवाहाटी यूनिवर्सिटी आरोप लॉ कर पॉलिटिक्स छात्र राजनीति सब जड़ित आ मैं शिवसागर गफ्टो सेक्रेटरी आसो शंकरदेव स्कूलो आसो गोटे सेक्रेटरी तरपते परवर्ती पर्या शिवसागर गुसि मैं आसु पदत्याग कर बिरहासी थाना रंटू दाहतक जड़ित मानने आसुर डायरेक्टली रंटू दाहतक बिरहासी थाना आरम्भ कर तो तेतियार समय आपनालोकर एकेलगे छात्र राजनीति करि थका जी इतिमध्ये समाजत लब्ध प्रतिष्ठित हो परिसे तेनुका कारोबार नाम लब बिचारिबो नेकि बा आपना जदि तेनुका किबा कथा मनत आसे तेनलोकर लगत खुहटियाय हक बा इमोशनले हक बा माने जिबिला कथा मनत थाकि जाय बिखेखके आमार निजर कथा पुरे निजर कथा कले ভাল आमी आमार माने जेतु माने आमी पैसा पाति कतो नतुल आरो पैसा पाती नुतुले दे राइस एतो आसा কথা কই দিছে এতিয়া কবাত দিয়ে কোনবাই মিললে এতো এটা বেলেগ বিষয় হ্যাঁ আৰু আবাৰ কি আমি যে সাংগঠনিক কামত যাও মানে আমাৰ খুব অসুবিধা হয় তেল ভৰাব পইচা লাগে ভাত কাম ওকে তেতিয়া চিনাকি বিলা আমি ফোন মাও মানে কেনেবাকে তানকত খাব পাৰি নি এই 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 কথাটো কলে কিন্তু মানুহে ভাবে এই ইয়াতে মেকিং কৰিছে নেকি কিন্তু এটো ৰাইস সজা কথা কৈছো প্ৰথমবাৰতে লগ পাইছো ডাইৰেক্টলি কথা পাতি আছে তেওঁলোকে স্পষ্টভাৱে কথা কেনে কৈছে ফোন লগাবলৈ কি ভাত বনাই খাবি নি মানে আচ্ছা আচ্ছা আ বাৰু হয় হুদাবাতে হলে হ'ব কিন্তু কেতিয়া হুদাবাত নকয় মাছ মাংস কি ভাত খোৱাই মুঠে আবা এনেকুৱা ধৰণৰ সমস্যা বোৰ কেতিয়াবা তোৰ সত কেটকা আছে 100 টকা তোৰ সত 200 টকা এনেকৈ কৈ তেল ভৰাই আকৌ আহো মানে এই আসলে কাম কাজ চলি থাকতে এগুলা চলি থাকে আচ্ছা আমি বহুত কষ্টকে মিল আছে দাদা তো বর্তমান পর্যায়ে রংদুলার কাডে বুলি কব পারি আচ্ছা নেতৃত্ব আচ্ছা আচ্ছা কোটে এখিনি হইছে আৰু আমাৰ প্ৰত্যেকজন সৈনিকৰ লগত আমি সদায় এটা কথা কওঁ যে আমি বিল আছে দাদা তো অন্য সংগঠনৰ নিচিনা নহয় মানে এটা সেন্ট্ৰাল কমিটি আহিছে আঞ্চলিক মানুহ আহিব নোৱাৰিব আৰু আমি এটা পৰিয়াল নিচিনা সকলো একেলগে আমি একদম এক পৰিয়াল হৈ ডাঙৰছে আশা ৰাখিছো বিল আছে না পিছৰ প্ৰজন্মই আমি যেটা বিল আছে না এৰিম এনেকৈ পৰিয়ালৰ দৰে থাকিব ठीक है ठीक है रंटुदा क्या मैं भल स्मृति मन आज मैं कल गुवाहाटी आई थकते श्रृंखल तो आम मोटे बयस आम जैसे अदम छात्र सन्धात आसोया सर्वानंद सोनोवाल डांगरिया सभापति आसिल সমুজ্জ্বল দা আছিল সম্পাদক। আচ্ছা, আৰু হেতে সমুজ্জ্বল দাৰ লগত এতিয়া সম্পৰ্ক আমাৰ আছে আৰু জাতীয় সমাজ জীৱনৰ লগত খুব সক্ৰিয়তাৰ দীঘলীয়া সময় থাকিবৰ কাৰণে তেওঁ বহু পৰামৰ্শ লয়। আগতো ফোনটো কয়, আজিকালি ফোন কৰিম বুলি নকয় জানিবা, মই তোক গলদিকে ফোন কৰিছে বুলি কয় নকয় আজিকালি, মানে অলপ বেয়া পাইছোঁ সমুজ্জ্বল। কিন্তু আমি যেতিয়া 90 to 93 পৰা আমি ধৰক ছাত্ৰ সন্থাৰ লগত জড়িত আছিল ন, সেই সময়ৰ ৰাজহুৱা জীৱনৰ আমেজটো বেলেগ আছিল। বিহু পাতোঁ আমি গাঁওখনত, এতিয়া মোৰ গাভৰু পৰ্বতৰ ওচৰত ছটাই পৰ্বতৰ যিটো ঐতিহাসিক ছটাই পৰ্বত যে আমি বিহুতো গাঁৱৰ ছটাই পৰ্বতে ধুমলি কুঁৱলি কোনে ভাতে ৰান্ধি খাই বুলি যেতিয়া এতিয়া ছটাই পৰ্বত পাদৰ দেশত আমি ঐতিহ্যমন্দিৰ ছটাই পৰ্ব বিহু সন্মিলন সভা পাতি এতিয়া আচুত থাকোঁতে আমি যেতিয়া শাখা ছাত্ৰ সন্থা কৰিছোঁ প্ৰথম তাতে আমি পাতিছোঁ। যেতিয়া পাতোঁ ধৰক আমি গোটেই ৰাতিটো পেণ্ডেলটো ৰখোঁ, যাওঁ সকলোৱে ঘৰে ঘৰে গৈ আমি বাঁহবিলাক কাটি আনো। বাঁহ কাটি গোটেই জোকটো আপোনাৰ থাকে, বায়ু মানুহৰ কথাটো যে নিজে কাটি লৈ যা দেই বাঁহ, কিন্তু পইচা আমাৰ তেতিয়া 92 মানত এখন কেইদিনমান আগত আমি ৰেকৰ্ডবিলাক চাওঁতে আমাৰ এখন বিহুৰ মানে বাজেট 15 টকা, 15 টকাত বাঢ়ি হৈ গ'ল 5000 টকাত আপোনাৰ বাজেট। কিন্তু আমি এনেকৈ চাওঁতে আমাৰ প্ৰাক্তন যিজন আছিল চোৱা 5000 টকাত আমি বিহু পাতি। কিন্তু কি হয়, গোটেই ল'ৰাবিলাক আমি ঘৰে ঘৰে সকলোকে যাওঁ, আমি লাইব্ৰেৰী চাইব্ৰেৰী বহুত বনাইছোঁ, বাঁহ কাটো। বাঁহ আনিবৰ কাৰণে তেতিয়া কি আছিল আমাৰ তাত এখনেই মাৰৈ দোকান আছিল, সন্মান পাৰীক বুলি আছিল। আমি আমাৰ নকছাই কথা কৈছোঁ, সন্মান পাৰীক বুলি আছিল। মাৰৈবিলাক আমাৰ লগত অকণমান হেৰিও কৰে মাৰৈ বুলি, কিন্তু আমাৰ লগত সহযোগ কৰে তেওঁ ল'ৰাবিলাক। তাতে পঢ়া তেওঁ ঘোঁৰা গাড়ী এখন আছিল, আমাক দিবলৈ নিবিচাৰে, কিন্তু আমি কিবা কিবি কৰি পলিচি কৰি ঘোঁৰাটো ধৰি আনো আৰু তাই ঘোঁৰা গাড়ীখন আনি পিনি গোটেই বাঁহ চাহ দি মেলি আনো। তেনেকৈ আমি বিহু পাতিছিলোঁ আৰু ৰাইজৰ মাজত অত্যন্ত সহযোগিতা আছে, সকলোৱে স্বতঃস্ফূৰ্তভাৱে কোনোবা এইটো দিয়ে কোনোবা সেইটো দিব, চাউল তাউল পৰা সকলো ব্যৱস্থা হয়। আৰু ৰাতিটো আটাইতকৈ আমেজজনক কথা, ৰাতি ৰখি থাকোঁ, ভোকটোতো লাগি থাকে ন, আৰু ৰাতি মানে আমাৰ কি হয় তেতিয়া এইটো ক'বলৈ পাৰি মানে ভেকুলী যে থাকি গৈছে না পথাৰবিলাকত বাৰিক এই আপোনাৰ বহাগৰ সময়ত নতুন পানীটো আহে, যেতিয়া সেইফালে ক'ৰবাত চিঞৰিলে আমাৰ ল'ৰা কেইটামানে কয় এইটো তাত চিঞৰিছে যাব লাগে চিকাৰ কৰিব লাগে না, ৰাতি 2-3 বজাতে যাব কিছুমান ল'ৰা গৈ মান মাৰি বিৰাট ফূৰ্তি ফাৰ্তাকে আমি সেই টাইমটো পাৰ কৰিছোঁ। আৰ্মি বহুত হৈছে বন্ধ টাইমতো, আৰ্মিৰ লগত কলেজ লাইফতো তেনেকুৱা মানে বহুবিলাক স্মৃতি আছে। এতিয়া সেই পুৰণা ল'ৰাবিলাকৰ পালে আমাৰ ভাল লাগে। এতিয়া কি ককাই ভাই লিখা সম্ভৱ, তেতিয়াৰ সময়ত আপোনালোকে ছাত্ৰ ৰাজনীতি কৰি থকা সময়ত আপোনাৰ এই মানে পুলিচ মিলিটাৰীৰ এটা বিৰাট এটা ত্ৰাস এটা সময় আছিলে, তো সেই সময়ৰ যদি কিবা কথা মনত যদি আছে আছিলে যে আমি যিহেতু যেতিয়া সময়ত কৰি আছিলোঁ পুলিচ প্ৰশাসনৰ যিসকল আমাৰ অসমীয়া মানুহ আছিল বা আমোলাৰ যিবিলাক আমাৰ যায় অসমীয়া মানুহ, কিন্তু আজিও আমি দেখোঁ যে তেওঁলোকৰ অত্যন্ত মানে এই জাতীয় আন্দোলনখনৰ প্ৰতি তেওঁলোকৰ সমৰ্থন থাকে ভিতৰে, কাৰণ মুকলিকে কোনোবা পুলিচৰ ড্ৰেছ পিন্ধি আপোনাকতো ক'ব নোৱাৰে, কিন্তু সমৰ্থন জনায়। আমি তেতিয়া নাগালেণ্ডৰ ধৰক আপুনি সীমামূৰীয়া আমি জেগাত থাকোঁ, এতিয়া বহুত ধৰক ৰাতিহেমত অচি থাকে যিবিলাক ভাৰপ্ৰাপ্ত বিষয়া, কৈ যে তাত জেং হৈছে আমাৰতো পূৰা চিঞৰ বাখৰ কৰে, আপুনি অসমীয়া মানুহ আমাৰ ল'ৰাক মানে এনেকৈ কৰিছে তেওঁলোকক নধৰি পিনি তেওঁ কৈ থয় মানে বহুবিলাক পুলিচ এনেকুৱা আমোদজনক ঘটনা হৈছে। নাম নকওঁ এতিয়া, তাত যায় তহঁতি পূৰা নিজাববকৈ লৈ লওঁ হা, কিন্তু মোৰ কথা নকবি দেই, যি ক তহঁতি কৰ বুলি কৈ থৈ গৈছে। কিন্তু আমাৰ কিন্তু মানে উৎপাতটো বেছি হোৱাৰ পিছত তাত মানে দমতো কৈ দিয়া নাই, সেই উচি চাই কথা কৈছে পূৰা দি দিয়া না, গতিকে তেনেকুৱা বহুতবিলাক আমাৰ তেওঁ মানে শাস্তিমূলক মানে বদলি হৈছে, তহঁতি আমাৰ চাকৰি খাই দিছোঁ, তহঁতৰ লগত মানে সম্পৰ্ক কমি, গতিকে তেনেকুৱা হৈছে। এবাৰতো আমাৰ ধৰক গোহাঁইবাৰী বুলি এডোখৰ জেগা আছিল, অসম বন্ধ দিছোঁ আমিতো সৰুতে অসম আছোঁ, অসম বন্ধ দিছোঁ। এফালৰ পৰা মানে গাড়ী চাৰিবিলাক আমি ৰখাইছোঁ, এই চবটো গাড়ী নাই, এবাৰ আহিছে বাছ এখন আহি আছে, তেতিয়াই মই বাছ টাইপৰ এনেকৈ আমাৰ গোটেইখিনি ল'ৰাই সেই কোন আহিছে ভাঙিব লাগে ধৰি মানে একদম গৈ সন্মুখত লৈ মানে একদম গ্লাছ ভাঙা অৱস্থা আৰু গাৰ্ডকে যেতিয়া নামি গোটেই মানে আহে একদম আৰু লোকক বুলি কয় যেতিয়া কয় একদম পলাই মানে গোটেই এইবোৰ পেন চেন ফাটি গোটেই মানে জেউৰা চেউৰা ভাঙি আপোনাৰ মানে মানে নাহিছে বাকীবিলাক চব এফালো বন্ধ কৰিছে, কোনে মানে বন্ধ দিছে সেই টাইপতো থাকে ন, গতিকে একদম এনেকুৱা সময়তে ন যেতিয়া এনেকৈ ওলাই আহিলে মানে চব পলাই পালোঁ নেকি, গতিকে গোটেই জীৱনটো মানে তেনেকুৱা বহুবিলাক ঘটনা। আৰু সেই সময়ত আটাইতকৈ ভাল আছিল ক'ৰবাত সাংগঠনিক কাম কাজ কৰিবলৈ গ'লে ওচৰৰ মানুহৰ মাজত মানে বেয়া পোৱাপি হৈ যায়, মানে আপুনি আমাৰ লগত আপোনালোকে আমাৰ ঘৰত ভাত খাব লাগিব দেই, আজি আমাৰ ঘৰত ভাত খাব লাগিব। গাঁৱৰ ঘৰত এটা হাঁহ 2 হাঁহ মই এতিয়ালৈকে তেতিয়া মূল্যবৃদ্ধি নাছিল, মিঠাতেলৰ দাম এতিয়া 200 টকা পাৰ হোৱা নাছিল, প্ৰত্যেকৰ হাঁহ থাকে। গতিকে সেই সাংঘাতিক নষ্টালজি গাঁৱৰ সেই মৰমখিনি আপোনাৰ সেইখিনি অকৃত্ৰিম আপুনি তাত হেৰি কৰিব নোৱাৰে ভেজাল সিস্টেমে নাই তাতে আমাৰ আমাৰ কাৰণে গাঁৱৰ লৰাই কাম কৰিছে তো আমাৰ কাৰণে কাম কৰিছে বস তাতে ইহঁতক মানে দুপিছ মাংস বেছিকে দিলে যে বলে মোৰ ফালে কমি যাব তেতিয়া এইবিলাক চিন্তা নকৰে মোৰ মা দেউতাহঁতে কোৱা শুনো মোৰ দেউতা নিজে অসম আন্দোলনত জড়িত আছিলে তেতিয়া তো এইবিলাক কথা কোৱা শুনো ময়ো অলপ নষ্টালজিক হৈ পৰিছো কথাখিনি তো শৃংখল দা পৰাগধৰ চলিহা আপুনি নাতি না আজো নাতি মই পৰাগধৰ চলিহা আচলতে মই ককাবৰ্তা হয় তো তো হিতু এটা পৰিয়ালৰ পৰা আহি পলে আজি আপুনি ছাত্ৰ ৰাজনীতিৰ মাজেৰে আহি পলে আজি বিৰলাসি থানা বা তেনেকে জড়িত হৈ আছে তো আপুনি সৰুৰ পৰা এটা এটা সেই পৰিৱেশটো পাইছে আপুনি দেখা পাইছে এই ককাবৰ্তা ন ককাবৰ্তাটোৰ সেই সময়খিনিত কেনেকুৱা ৰাজনীতি চলিছিল বা সেই সময়ৰ কথা যদি আপোনাৰ কিবা মনত আছে খুব আমি সৰু তেতিয়া তাৰ মানে পৰাগ চলিহা খুব ব্যক্তিত্ব আছিল গলে ব্যক্তিত্ব আৰু সেলাৰিখিনি বগা ওকে আৰু মানে আমি হলে বিহুত সেৱা কৰিব যাব লাগে তেনক ৰ'ড লৈ পেলাই আৰামে চকী এখনকে বহি থাকে মানে এটা বেলেগ ব্যক্তিত্ব ব্যক্তিত্ব ঘুমাই যাও তেওঁক দেখি আকৌ ঘৰলৈ দৌৰ এই মা খঙত আছে এতিয়া সেৱা লগ কৰো সেৱা কৰিবলৈ গৈ পেলাই পলাই দিও চাৰি পাঁচ বাৰ যোৱাৰ পিছত এপাকত সোমামগে আৰু তাৰ পিছতে কিবা গালি এটা পাৰিব আৰু সেৱা কৰো তাত ৰখি নাথাকো আৰু বিহু মানে খাবলৈ ভিতৰল যাবলৈ ভয় লাগে আচ্ছা আৰু তেও পুত্ৰ কেপ চলিয়া গৰাতে খাংকতে তেখেত পৰ একচুয়ালি কাজিন টাইপে হৈছে তেখেত অলপ খুব ফ্ৰী সম্পৰ্ক খুব ফ্ৰী আৰু আমি আচলতে মই আচলতে ইমানকে এনেকুৱা ধৰণৰ অহা কথা নাছিলে মই একচুয়ালি খেলৰ লগত জড়িত আমি খেলৰ লগত জড়িত আছিলে ক্ৰিকেট খেলো আচ্ছা খেলৰ লগত জড়িত এতিয়া নাই আৰু এতিয়া নেছি ক্লাব লীগ সি খেলো প্ৰফেচনেলি খেলাটো নাই আচ্ছা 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 সেই সময় কিবা কথা মনত আছে যে কক না আমাক ক্রিকেট আমার ঘরের সব প্ৰায়বোৰ লড়াই ভাল ক্রিকেট খেলিছিল আমি আর তেতিয়া আমি ডিস্ট্রিক্ট টিমে সিমে পালে সব একেলগে আহু বাছত যাও আপনি ডিস্ট্রিক্ট খেলিছিলে আ ডিস্ট্রিক্ট খেলছো আচ্ছা তার পিছত যেতিয়া আমি থাকুমগে তেতিয়া আমাৰ বেডিং আছিল বেডিং লৈ যাব লাগে বেডিং খেৰৰ ওপৰত পাৰিব লাগে হ'ব লাগে মই তাৰমানে কি কৰি যেতিয়া লৰাবোৰ সব হৈ যায় সবৰে মূৰত মই কলগেট লগাই দিওঁ ৰাতি তাৰ পিছত মানে ৰাতি মানে হুলস্থুল কিন্তু শৃংখল মূৰত কেনে লগা নাই ধৰা পৰোঁগে ধৰা পাছে আকৌ হুলস্থুল আৰু কেতিয়াবা চেম্পিয়ন হ'লে ভাল লাগে ডিষ্ট্ৰিক্ট চিষ্ট্ৰিক্ট চেম্পিয়ন হ'লে আৰু মানে আমাৰ খেলৰ লগত স্পীডি বেছি আছে আমাৰ তেতিয়া ওচৰত এখন চলিয়া ফিল্ড বুলি ফিল্ড আছিলে ফিল্ডখন এটা চাইড পানী হৈ যায় গোটেই ল'ৰাবোৰ ফুটবল তাত খেলোগৈ পানী দলিয়া দলি এইবোৰ স্মৃতি কেতিয়া মনৰ কথা কিমান সন্মানৰ কথা কিমান আৰু 2001, 2002, 2003, 2004 আপোনাৰ তাৰপিছতে আগতে আমাৰ মানে এতিয়াও যায় লাইট খুব যায় লাইট গ'লে তেতিয়া মানে কি হয় আমাৰ ঘৰৰ ওচৰত প্ৰায় যিমান ল'ৰা আছে আমি চব একে জেনেৰেশ্যন খুব এবছৰ সৰু এবছৰ ডাঙৰ সব ওলাই আহো মানে তাৰপিছত ওলাই যাওঁ তাৰপিছতে এনেকুৱা ব্ৰইলাৰ দোকান থাকে তাৰপৰা ফাৰ্মেচি থাকে ফাৰ্মেচি বেনাৰখন খুলি আনি ব্ৰইলাৰ দোকানত লগাই দিওঁ ব্ৰইলাৰ দোকানত ফাৰ্মেচিত লগাই দিওঁ আৰু এইবোৰ কাম কৰা হয় খুব উৎপাদ আশা কৰোঁ আমাৰ দৰ্শকসকলে শৃংখল চলিহাৰ পিছফালৰ এই মানুহজন কেতিয়াও দেখা নাছিলে এই ৰন্তু মানুহজনৰ পিছফালৰ এই মানুহজনৰ কথা বহুতে হয়তো জানা নাছিলে আজি জানিব আৰু ৰন্তু দা যেতিয়া আপোনালোকে সেই সময়ত আপোনালোকে আছো কৰি থাকোঁতে 1500 টকাত আপুনি বিহু পাতিছিলে হেৰি কৰিছিলে নিজে আপুনি বিহু মাৰিছিলে নাই আমি বাহিৰতো মাৰিব গৈছোঁ তেতিয়া উৰিষ্যা বিহু মাৰিব যাওঁ আৰু আমাৰ শাখা ছাত্ৰ সন্থাৰ মানে এযোৰ নিজৰ বিহু আছিল আৰু গোটেই ল'ৰা ছোৱালী আমি সকলো একেলগত বিহু মাৰোঁ ঘৰে ঘৰে যাওঁ আমাৰ আঞ্চলিকৰ মানে যিসকল নেতৃত্ব আছিলে তেওঁলোক যায় সকলো গোটেই ঘৰে ঘৰে আমি বিহু মাৰোঁ একো আন্তৰিকতা বেলেগ তাৰ লগে আপোনাৰ ধান কটাৰ পৰা আদি কৰি আমি কাৰোবাৰ মানুহঘৰৰ অসুবিধা গোটেই আমি গোটেই ইউনিটতে যাওঁ সকলো ধান চান কাটি তাত যাওঁ কঠীয়া তোলোঁ আমি তেনেকুৱা গোটেইবিলাক আমি কাম তেনেকৈ সামাজিকভাৱে কৰিছোঁ আৰু যিটো মেনেজমেণ্ট মানে সেইটো আমি ফিল্ডখনৰ পৰা শিকিলোঁ আচলতে টেঙা বল খেলি আমি ডাঙৰ হোৱা ল'ৰা গতিকে প্ৰথম এটা বল ফটাৰ পিছত আমি ফিল্ডখনতে কেনেকৈ 2 টকা 3 টকা গোটাই মেলি নতুনকৈ এটা বল কিনিব পাৰি ওচৰৰ ক্লাবটোত আমি কেনেকৈ কিবা এটা অনুষ্ঠান পাতিব পাৰি সেইখিনি ফিল্ডখনত কাৰণ আমি মুকলি মনেৰে আছিলোঁ মুক্ত মনেৰে আমি বৰ্তমান সময়ৰ যিটো প্ৰতিযোগিতা ধামখমীয়া সেই তেতিয়াতো আমাৰ দিনত নাছিল আপোনালোকৰ মাজত এই মই বিৰলাচি থানা বুলি কোৱা নাই মানে ব্যক্তি হিচাপে আপোনালোকৰ মাজত এটা প্ৰতিবাদী সত্তা আছে এই প্ৰতিবাদী সত্তাটো উৎপত্তিটো আচলতে ক'ৰ পৰা মানে কিবা এটা স্পাৰ্ক লাগে ন জীৱনত বোলে মোক এই কথাটোৱে মোক মানে মোৰ স্পাৰ্কটো মোৰ দেউতা মোৰ দেউতাই অসম আন্দোলনৰ হাইয়েষ্ট জেল দেউতাই খাইছে আৰু এতিয়া দেতাৰ খুব পুলিচৰ হেমত মাৰ খোৱাৰ কাৰণে এটা নাৰ্ভৰ প্ৰবলেম হয় ভালকে উঠিব মিলিব নোৱাৰে তথাপিতো মানে মোৰ দেউতা খুব সাহসী মানুহ আৰু যুঁজাৰু মানুহ মই যেতিয়া আমি বিলাসী থানাৰ লগত সংযুক্ত হৈছোঁ মোক তেতিয়া দেউতা সুধিছে যে মৰিব পাৰিবি নে যদি দেখৰ কাৰণে মৰিব পৰা ওলাই যা আৰু নহলে এনেই মানুহক দেখুৱাই নাটক কৰি নাথাকিবি আৰু মৰিব লাগিব জেল খাব লাগিব পুলিচৰ মাৰ খাব লাগিব কিন্তু কৰিব লাগিব মই তেতিয়া কৈছো পাৰি আৰু হৰুতে মানে মই খুব উৎপত্তি আছিল বিয়াত উৎপত্তিয়া লৰা আৰু কোবাত গলে কিবা এটা অঘটন লগাই থৈ আহো আৰু তাৰ পিছতে মানে আৰু ঘৰলে আহি দেউতাৰ মাৰ দেউতাই ইমানেই মাৰিলে এটা সময়ত কিন্তু দেউতাৰ সমান মৰমো কোনো নাই নকৰে দেউতাৰ মাৰ সমান খুব মানে উৎপত্তি আছিল সৰুতে মানে প্ৰায় ডেকা কালটোলৈকে উৎপত্তি আছিল ঘৰত খুব ফাঁকি কথা কৈ য'ত ত'ত ওলাই যাওঁ হেৰি কৰোঁ টিউচন নকৰোঁ ফিজটো হেৰি লগৰ মানে আমি এনেকুৱা এটা গ্ৰুপে আছিলে আমি অলপ বদমাছি আৰু শিৱসাগৰত চবেই জানে খুব বদমাছ মানে সেই বদমাছকেইটাই আজি আহি পেলাই আমাৰ আমাৰ এই নিষ্পেষিত মানুহখিনিৰ হকখিনি উলিয়াই অনাৰ কাৰণে লাগি আছে হয়তো আপোনালোকৰ লগত কোনবা ষ্টেণ্ড কৰা লৰা আছে আছে মোৰ লগৰ আছে আছে তেওঁলোকে হয়তো কৰা নাই এটো বেলেগ কথা বাৰু এটো বেলেগ কথা তো আমাৰ দৰে ময়ো তেনেকুৱা মই আমাৰ দৰে এভাৰেজ মানুহখিনি আমাৰ সমাজখনৰ কাৰণে কাম কৰিব লাগিব কৈ যাব লাগিব কিন্তু মই আপোনাৰ দেউতাৰ এই কথাটো মানে কেতিয়াও জনা নাছিলোঁ কিন্তু তেখেতক চেলুট দিব লাগিব যে নিজৰ সন্তানক সুধিব যে মৰিব পাৰিবিনে প্ৰত্যেকে কৈছে মৰিব পাৰিম তো ওলাই যা তেতিয়াহ'লে দেশৰ কাৰণে হেৰি কৰিব পাৰিবি তো মই ভাবোঁ যে আমাৰ মাজৰ পৰা আপোনালোক দুজনৰ আৰৰ মানুহ এজন মই উলিয়াই অনাৰ কিছু চেষ্টা কৰিলোঁ নাজানো কিমান দূৰ সফল হ'লোঁ আৰু মোৰ বোধহয় দৰ্শকসকলেও ভাল পাব এই দুজন মানুহৰ পিছফালে থকা মানুহ দুজনক লগ পাই সেই 1500 টকাত বিহু পতা মানুহজন সেই ব্ৰইলাৰ ফাৰ্মৰ হেৰি আনি পেলাই ফাৰ্মাচীত লগা মানুহজন আজি এখন সমাজক প্ৰতিনিধিত্ব কৰি আছে তেওঁলোকৰ যি যাত্ৰা এই যাত্ৰা সফল হওক আৰু আজিলৈ আমাৰ এই ইমানখিনি সময় দিয়াৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনাইছোঁ আৰু আমাৰ এই অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ চাই থাকিব হেডলাইন এইট